নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মই আমাৰ ইউটিউব চেনেল এক্টিভ ষ্টাডি আছামলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এই ভিডিঅ'টোৰ জৰিয়তে মই তোমালোকৰ সৈতে তৃতীয় শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নৰ হাতত থকা আমাৰ উৎসৱ নামৰ পাঠটো আলোচনা কৰিম। তেনেহ'লে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকে মাত্ৰ চেনেলটোত নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। তেনেহ'লে আহচোন পাত্ৰ তেওঁলৈ কি আছে অকণমান পঢ়ি চাওঁ। উৎসৱ বুলিলে সাধাৰণতে আমাৰ আনন্দ কৰা, নতুন কাপোৰ পিন্ধা, নানা ধৰণৰ খোৱা বস্তু তৈয়াৰ কৰা আৰু খোৱা, ঢোল পেঁপা বজোৱা, ফটকা ফুটোৱা, নচা, গীত গোৱা আদি কথাবোৰ মনলৈ আহে, নহয়নে? উৎসৱৰ যোগেদি আমাৰ মাজত মিলা প্ৰীতি আৰু একতাৰ ভাৱ বৃদ্ধি হয়। উৎসৱসমূহে সমাজত চলি অহা সংস্কৃতি ৰক্ষা কৰে। এতিয়া তোমালোকে তলৰ ছবিকেইখন চোৱা। এই ছবিবোৰত কি কি উৎসৱ পালন কৰি থকা হৈছে তোমালোকে ক'ব পাৰিবানে? বিহু, বাথৌ পূজা, কৰম পূজা, বৰদিন, ঈদ আদি উৎসৱ পালন কৰি থকা হৈছে। জানি ল আহা, ঘৰুৱাভাৱে পালন কৰা উৎসৱসমূহ হ'ল জন্মদিন, বিয়া, সবাহ, অন্নপ্ৰাশন, নখোৱা আদি। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইখিনি নিজে পঢ়ি ল'বলৈ চেষ্টা কৰিবা। এতিয়া আহোঁ পাঠভিত্তিক প্ৰশ্নোত্তৰলৈ। অনুশীলনীৰ এক নম্বৰতে কি দিছে, উত্তৰ লিখা, তুমি কি কি উৎসৱ পালন কৰা। ইয়াতে কি লিখিবা, মই জন্মদিন, বিহু, দুৰ্গা পূজা, সৰস্বতী পূজা আদি উৎসৱ পালন কৰোঁ। খ নম্বৰ, তুমি পালন কৰা উৎসৱসমূহত কি কি বস্তু লোৱা আৰু খোৱা। মই পালন কৰা উৎসৱসমূহত নতুন কাপোৰ, পুতলা, বেলুন আদি লওঁ। আৰু খোৱা বস্তুৰ ভিতৰত কেক, মিঠাই, পিঠাপনা, লাড়ু আদি খাওঁ। এইদৰে লিখিব পাৰা, এই উৎসৱসমূহত যোগ দি মনত আনন্দ লগাৰ উপৰি তোমাৰ আন কি লাভ হয়। উত্তৰ, আমাৰ মাজত মিলা প্ৰীতি আৰু একতাৰ ভাৱ বৃদ্ধি হয়। উৎসৱসমূহে সমাজত চলি অহা সংস্কৃতি ৰক্ষা কৰে। এইদৰে লিখি দিব পাৰা। খ নম্বৰ, মুছলমানসকলৰ পবিত্ৰ উৎসৱ কি কি। উত্তৰ, মুছলমানসকলৰ পবিত্ৰ উৎসৱসমূহ হ'ল ঈদ, ফাতেহা, ঈদ ৱা আজদাহম, মহৰম আদি। খ্ৰীষ্টানসকলৰ প্ৰধান উৎসৱটোৰ নাম কি, ইয়াৰ উত্তৰ কি লিখিবা, বৰদিন। দুই নম্বৰ, দুটাকৈ উৎসৱৰ নাম লিখা, ঘৰুৱাভাৱে পালন কৰা, ৰাজহুৱাভাৱে পালন কৰা, ৰাষ্ট্ৰীয়ভাৱে পালন কৰা। ঘৰুৱাভাৱে পালন কৰা উৎসৱ দুটা হ'ল জন্মদিন আৰু বিয়া। ৰাজহুৱাভাৱে পালন কৰা উৎসৱ দুটা হ'ল বিহু আৰু মেডামেফি। আৰু ৰাষ্ট্ৰীয়ভাৱে পালন কৰা উৎসৱ দুটা হ'ল গণতন্ত্ৰ দিৱস আৰু স্বাধীনতা দিৱস। তিনি নম্বৰ, ধৰ্মৰ লগত জড়িত দুটা উৎসৱৰ নাম লিখা। উত্তৰ, দুৰ্গা পূজা, বৰদিন এইবোৰ লিখিব পাৰা, বা ঈদ। চাৰি নম্বৰ, খেতি বাতিৰ লগত জড়িত দুটা উৎসৱৰ নাম লিখা। উত্তৰ, বহাগ বিহু আৰু আলি আই লৃগাং। তোমালোকৰ কিতাপত কেইবাটাও আছে, তোমালোকে তাৰে এই দুটা লিখিব পাৰা। পাঁচ নম্বৰ, বিদ্যালয়ত পালন কৰা উৎসৱসমূহৰ নাম লিখা। বিদ্যালয়ত আমি বহুতো উৎসৱ পালন কৰোঁ, তাৰে এইকেইটা লিখিব পাৰা, শিশু দিৱস, শিক্ষক দিৱস, সৰস্বতী পূজা আদি। ওপৰটো প্ৰশ্ন অৰ্থাৎ ছয় নম্বৰ প্ৰশ্নত কি দিছে, তুমি ভাল পোৱা এটা উৎসৱৰ নাম লিখা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যিটো উৎসৱ ভাল পোৱা, বিভিন্নজনৰ বিভিন্ন উৎসৱ, সেয়ে যিয়ে যিটো উৎসৱ ভাল পায় সেই উৎসৱৰ বিষয়ে ডাঙৰৰ পৰা সুধি কেইশাৰীমান বাক্য নিজে লিখিবলৈ চেষ্টা কৰিবা। এতিয়া সাত নম্বৰলৈ আহিছোঁ, সোঁফালৰ ছবিবোৰৰ লগত বাওঁফালৰ ছবিবোৰ আস্থানি মিলোৱা। তোমালোকে এইদৰে আস্থানি মিলাই দিবা, তাৰপিছত এনেকৈ আস্থানি মিলাই দিবা, তেতিয়া
এইখিনি সম্পূৰ্ণ হ'ব। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি ভিডিঅ'টো এইখিনি আছিল। আশা কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে নিশ্চয় উপকৃত হ'ব পাৰিবা। যিহেতু ভিডিঅ'বোৰ বনাওঁতে বহুতো কষ্ট আৰু সময়ৰ প্ৰয়োজন হয়, সেয়ে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে কেৱল ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিবা। আৰু এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা। ধন্যবাদ। জয় অসম।